Hello friends, welcome back to my Pixllab YouTube channel. So বন্ধুসকল আজিৰ ভিডিঅ'ত মই আপোনালোকক দেখুৱাম আমি নিজৰ মোবাইল ফোনৰ যোগেদি আমি যিকোনো ফটোৰ বেকগ্ৰাউণ্ডটো আমি কেনেকৈ ৰিমুভ কৰিম আৰু ফটোৰ যিটো বেকগ্ৰাউণ্ডটো আমি কেনেকৈ কাটিম নিজৰ মোবাইল ফোনৰ যোগেদি 2 মিনিটৰ ভিতৰত আৰু এইখিনি ফটো আমি পিক্সলেবৰ যোগেদি কেনেকৈ থাম্বনেইল বা কভাৰত আমি এডিট কৰিম সো মই স্টেপ বাই স্টেপ আপোনালোকক দেখুৱাম আপোনালোকে ভিডিঅ স্কিপ নকৰিব একলৈকে আপোনালোকে চাব সো প্ৰথমে আপোনালোকে প্লে ষ্টৰত গৈ পেলাই পিক্সাৰ্ট এপছটো আপোনালোকে ডাউনলোড কৰিব সো ইয়াত মই আপোনালোকক দেখুৱাইছো পিক্সাৰ্ট মই অলৰেডি ইয়াত ডাউনলোড কৰি থৈছো আৰু এই কাৰণে মই ইয়াত পিক্সাৰ্টত ক্লিক কৰিছো ওকে পিক্সাৰ্টত ক্লিক কৰাৰ লগে লগে 2 সেকেন্ড এনেকা সময় ল'ব আৰু ইয়াতে আপোনালোকে এডিটিংৰ কাৰণে আপোনালোকৰ ফটো বেকগ্ৰাউণ্ডটো কাটিবৰ কাৰণে আপোনালোকে ষ্টাৰ্ট কৰিব পাৰা আপোনালোকে দেখিবলৈ পাইছে তলত যেটো প্লাস এই প্লাসৰ আইকনত ক্লিক কৰিব আৰু প্লাসৰ আইকনত ক্লিক কৰাৰ পিছত আপোনালোকে এডিট এ ফটোত ক্লিক কৰিব এডিট হে ফটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত থকা যিমানখিনি ফটোস আছে এই গোটেই ফটোটো ইয়াত শো হৈ যাব আৰু ইয়াতে আপুনি কোনখিনি ফটো বেকগ্ৰাউণ্ডটো কাটিব লাগে উলিয়াব লাগে তো এইখিনি ফটো আপুনি নিজৰ ইচ্ছামতে আপুনি সিলেক্ট কৰিব সো মই আপোনালোকক দেখাবৰ নিমিত্তে মই মামা ইমন্ত বিশ্ব শৰ্মা মামাৰ এটা ফটো আছে আৰু সেইখিনি ফটোৰ মই বেকগ্ৰাউণ্ডটো ৰিমুভ কৰিব লাগিব আপোনালোকে ইয়াত দেখিবলৈ পাইছে এয়া হৈছে আমাৰ মামা আৰু ইয়াত মই সিম্পল ক্লিক কৰিছো ক্লিক কৰাৰ লগে লগে এনেকা এটা ইন্টাৰফেস আপোনালোকৰ সন্মুখত খুলকাই যাব আৰু সোয়া তলত অকমান এনেকে আপ ডাউন কৰি আপোনালোকে ইয়াত একটা অপচন পাব কাট আউট ওকে কাট আউট বুলি একটা অপচন আছে ইয়াতে আপুনি কাট আউটত ক্লিক কৰিব কাট আউটত ক্লিক কৰাৰ লগে লগে ইয়াত সিলেক্ট কৰিব লাগিব আপুনি পাৰ্সন ওকে এই পাৰ্সন বুলি যেটো অপচন আছে পাৰ্সনত ক্লিক কৰিব পাৰ্সনত ক্লিক কৰাৰ লগে লগে এনেকা পেজটো লোডিং ল'ব আৰু ইয়াত গ্ৰীন যেটো ৰেড কালাৰত আপোনালোকে দেখিছে এইখিনি কালাৰ হৈছে এইখিনি কালাৰটো হৈছে মানে মেইন জেগাটো আৰু যিখিনি ইয়াত হোৱাইট আপোনালোকে দেখিবলৈ পাইছে এইবিলাকত এইখিনি এতিয়া ৰিমুভ হৈ যাব কাটি যাব পিএনজি হৈ যাব গটিকে একো কৰিব নালাগে আপোনালোকে পাৰ্সনত ক্লিক কৰাৰ লগে লগে এনেকা অপচন আহি যাব তো আপোনালোকে প্ৰথমে এই যেটো ৰাইট চিনত ক্লিক কৰিব এই ৰাইট চিনত ক্লিক কৰাৰ পিছতে আৰু সেভ অপচন একটা আহি যাব এই সেভ অপচনত আপুনি ক্লিক কৰিব ওকে সেভ অপচনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফটোটো পিএনজিত কনভাৰ্ট হৈ আপোনালোকৰ গ্যালাৰীত বা ফটোস ফাইলত সেভ হৈ গল এতিয়া আপোনালোকে ডাইৰেক্ট বেক কৰি পেলাই ইয়াত আপুনি চেক কৰিব পাৰা মই ফটোছত গৈছো আৰু যি মই বেকগ্ৰাউণ্ড ৰিমুভ কৰিছিলো এইখিনি ফটো ইয়াত আহিছে নে মই চাওঁ আপোনালোকক মই দেখুৱাই আছো আৰু ইয়াতে আপুনি কি কৰিব লাগিব আৰু আপোনালোকে ইয়াত দেখিবলৈ পাইছে পিক্সআৰ্ট বুলি একটা অপচন আছে যেটো পিক্সাৰ্টৰ যোগেদি মই বেকগ্ৰাউণ্ড কাটিছিলো আৰু ইয়াত মই ক্লিক কৰিলো ক্লিক কৰাৰ লগে লগে ইমন্ত বিশ্ব শৰ্মাৰ ফটোত ক্লিক কৰি আৰু সোৱা ইয়াত বেকগ্ৰাউণ্ডটো ব্ল্যাক হৈ গল আপোনালোকে এই বেকগ্ৰাউণ্ড বিলাক কুলা কুলা হৈ পৰিছে মানে এইখিনি বেকগ্ৰাউণ্ডটো অলৰেডি ৰিমুভ হৈ আছে তো এইখিনি ফটোক আমি এতিয়া থাম্বনেইল যিকোনো পিক্সলেব বা যিকোনো আপুনি কামত ব্যৱহাৰ কৰিব পাৰা হয়তো ইয়াতে বেকগ্ৰাউণ্ড বেলেগ দিব পাৰা তো মই এটো সিম্পল এনেকে ক্লিক কৰি পিক্সলেবত ক্লিক কৰি পেলাই এতিয়া এই বেকগ্ৰাউণ্ড ৰিমুভ ফটোটো মই তাত মই বহুৱাব পাৰো আৰু ইয়াতে আপোনালোকে যেটো প্লাসৰ সিম্বল দেখুৱাইছে আপোনালোকৰ পিক্সলেবত এই প্লাসত ক্লিক কৰি আপোনালোকে ফ্ৰম গ্যালাৰীত ক্লিক কৰিব ফ্ৰম গ্যালাৰীত ক্লিক কৰাৰ পিছত ৰিসেন্ট যেটো বেকগ্ৰাউণ্ড এতিয়া ৰিমুভ কৰিছিলে এইখিনি ফটো আপোনালোকে ইয়াত দেখিবলৈ পোৱা গৈছে আৰু এইখিনি ফটো আপুনি সিলেক্ট কৰিব সিলেক্ট কৰাৰ লগে ৰাইট চিনত ক্লিক কৰিব সোৱা এয়া মোৰ ফটো এতিয়া ৰিমুভ হৈ পেলাই আহি আছে তো এনেকা কৰি আমি যিকোনো ফটো অফলাইনৰ যোগেদি বিনা নেটত নেট ক্ৰছ নকৰাকে আমি নিজৰ মোবাইল ফোনৰ যোগেদি 3 মিনিটৰ ভিতৰত আমি খুব সুন্দৰভাৱে বেকগ্ৰাউণ্ডটো আমি ৰিমুভ কৰিব
পাৰে সো ভিউয়াৰ্স আজিৰ ভিডিও হেতু আছিল যে আমি কেনেকৈ আমাৰ নিজৰ মোবাইল ফোনৰ যোগেদি যিকোনো ফটো বেকগ্ৰাউণ্ড আমি ৰিমুভ কৰিম আৰু আপুনি এডিট কৰিব পাৰে সো ভিডিওটো যদি চাই সকলো আপোনাৰ কাৰণে হেল্পফুল হয় ভিডিওটো জৰুৰ লাইকস কৰিব কমেন্ট কৰিব আৰু শেয়াৰ কৰি দিব আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো আজিলৈ মানে পুনৰ লগ পাম এনেকুৱা এটা ইন্টাৰেষ্টিং ভিডিঅ'লৈ আজিলৈ বাই বাই জয় হিন্দ জয় ভাৰত